নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 25 মেৰ এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব Integrated approach at prelims, mains আৰু interview preparation, expert faculty guidance, সম্পূৰ্ণ syllabus cover কৰা হয় 24/7 library facility আৰু weekly mock test conduct কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটো আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে India faces a 1991 moment it needs to reform relook at subsidies এতিয়া অথৰ কেইগৰাকী এই আৰ্টিকেলটোত উল্লেখ কৰিছে যে ইণ্ডিয়াই হয়তো ফেচ কৰিব পাৰে 1991ৰ যি বেলেন্স অফ পেমেন্ট ক্ৰাইচিছ হৈছিল বা সেই সময়ত যি ইকনমিক ভালনাৰেবল আছিল সেই তেনেকুৱা এটা মুমেন্ট ফেচ কৰিব পাৰে গতিকে ইণ্ডিয়াই তাৰ কাৰণে কি কৰিব লাগে এই সময়কণতে ৰিফৰ্ম কৰিব লাগে বিশেষকৈ সাবসিডিজৰ ৰিফৰ্ম ফুড সাবসিডিজ ফাৰ্টিলাইজাৰ সাবসিডিজ ইয়াৰ ৰিফৰ্ম কৰিব লাগে বুলি অথৰ কেইগৰাকী ইয়াতে উল্লেখ কৰিছে প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমি কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন আমি কৈ নাযাওঁ যিটো খুবেই ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ ইয়াতে অথৰ এতিয়া কি টাৰ্মছ বুলি ক'লে আমি কিহৰ কথা কোৱা গৈছে এটা ৰুপি ডেপ্ৰিচিয়েশ্যনৰ কথা কোৱা গৈছে ৰুপি ডেপ্ৰিচিয়েশ্যন মানে কি হৈছে যেতিয়া ইণ্ডিয়াৰ ৰুপিয়ে নিজৰ ভেলিউটো লুজ কৰি থাকে এগেইনষ্ট ফৰেন কাৰেন্সি যেনেকৈ US ডলাৰ এক্সাম্পল হিচাপৰ পৰা যদি চাওঁ সাপোজ আগতে $1 কিনিবৰ কাৰণে 70 টকা লাগিছিল এতিয়া 100 টকা লাগিব এনেকুৱা ধৰণে যেতিয়া হয় তেতিয়া ইম্পৰ্টছ আমি যি অইল ইম্পৰ্ট কৰো ইলেক্ট্ৰনিক চিপছ ইম্পৰ্ট কৰো এনেকুৱা ধৰণৰ বস্তুবিলাক ইম্পৰ্ট কৰিবৰ কাৰণে আমি বেছিকৈ পইচা দিব লাগিব ফিস্কেল ডেফিচিট গেপ বিটুইন হোৱাট গভৰ্নমেণ্ট আৰ্নছ আৰু ইট স্পেন্স তাৰ ডিফাৰেন্সটোৱে হৈছে ফিস্কেল ডেফিচিট এতিয়া ইণ্ডিয়াৰ যি মেইন আৰ্গুমেন্ট আৰু সাবস্টেন্সিভ পাৰ্টত ইয়াত কি আছে ইণ্ডিয়াৰ কাৰেন্ট মেক্ৰ ইকনমিক ষ্ট্ৰেছ বুলি অথৰ কেইগৰাকী মেনশ্যন কৰিছে যে ডেপ্ৰিচিয়েশ্যন হৈছে ৰুপিৰ ভেলিউটো কমিছে গ্লোবেল এনাৰ্জি প্ৰাইচ বহুত বেছি বাঢ়ি গৈছে ডিউ টু ৱেষ্ট এছিয়া কনফ্লিক্ট ফাৰ্টিলাইজাৰ প্ৰাইচ লগতে বাঢ়ি গৈছে আৰু এক্সপান্ডিং সাবসিডি বিলছে কি কৰিব পাৰে এতিয়া প্ৰেছাৰ ক্ৰিয়েট কৰিব পাৰে সিমিলাৰলি যিটো 1991ৰ সময়ত হৈছিল বেছিকৈ যদি সাবসিডি এটা দি থাকে গতিকে উইদাউট ৰিফৰ্ম যদি এতিয়া কৰা নাযায় ফিস্কেল স্পেচটো মানে গ্ৰোথ এনহেন্সমেন্ট ইনভেষ্টমেন্ট গেট স্কুইজ এতিয়া সাবসিডিতে বেছিকৈ পইচা যদি ইনভেষ্ট কৰি থাকে বা পইচা যদি বেছিকৈ স্পেন্ড কৰি থাকে তেতিয়া বেলেগ কামত ইনভেষ্টমেন্ট কৰিবৰ কাৰণে কি হ'ব ইণ্ডিয়ান গভৰ্নমেন্টৰ ওচৰত হয়তো ইনভেষ্টমেন্টৰ কমি হ'ব পাৰে যেনেকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেন্টত সাবসিডিজ এজ দ্য কোৰ ষ্ট্ৰাকচাৰেল ৰিফৰ্ম এতিয়া ফুড আৰু ফাৰ্টিলাইজাৰ সাবসিডিজটো আটাইতকৈ বেছি ইণ্ডিয়ান গভৰ্নমেন্টে দিয়ে এক্সট্ৰিমলি লাৰ্জ বুলি কৈছে ফুড সাবসিডি ৱেল এবভ 2 লাখ crore ফুড আৰু ফাৰ্টিলাইজাৰ সাবসিডিটোৱে আটাইতকৈ বেছি হয় সাবসিডিৰ ভিতৰত 2 লাখ crore ক্ৰছ কৰি যায় ইয়াৰ সাবসিডি লাৰ্জলি ওপেন এন্ডেড হয় ডিমান্ড ড্ৰিভেন আৰু পলিটিক্যালি বহুত ষ্ট্ৰিকি হয় গতিকে বাজেট মেনেজমেন্টৰ কাৰণে ডিফিকাল্ট হৈ যায় ফুড সাবসিডি কনচাৰ্ন এটাও আছে কভাৰ কৰে নেশনেল ফুড সিকিউৰিটি এক্টৰ আন্ডাৰত আৰু ইমাৰ্জেন্সি ফ্ৰী ফুড প্ৰগ্ৰেমছে এতিয়া অলমোষ্ট 60% অফ দ্য পপুলেশ্যন কভাৰ কৰে ফাৰ বেয়ন ট্ৰুলি ভালনাৰেবল যিসকল ট্ৰুলি ভালনাৰেবল হয় তেওঁলোকতকৈ বেছি নাম্বাৰছত প্ৰকিউৰমেন্ট যে কৰা যায় মিনিমাম সাপোৰ্ট প্ৰাইচ প্লাস ফ্ৰী গ্ৰেইন সাপ্লাই কি লিডছ কৰে এক্সেস বাফাৰ ষ্টকস আছে যি প্ৰয়োজন নাই তাতকৈ বেছি ষ্টক আছে হাইষ্ট তাৰ কাৰণে ষ্টৰেজ কষ্টটো বহুত বেছি হৈ যায় মাৰ্কেট ডিষ্টৰচন হয় ফৰ নন PDS যি কনজিউমাৰ হয় তেওঁলোকলৈ ফাৰ্টিলাইজাৰ সাবসিডি কনচাৰ্ন ইউৰিয়া যিহেতু হাইলি সাবসিডাইজ প্ৰাইচত পায় গতিকে ইউৰিয়া কি কৰা হয় অভাৰলি ইউটিলাইজ কৰা দেখা যায় স্মাগলিং আমি দেখো নেপাললৈ বাংলাদেশলৈ আৰ্টিফিচিয়েলি লো প্ৰাইচ এনকাৰেজ কৰে অভাৰ ইউজৰ কাৰণে গতিকে এতিয়া কি কৰিব লাগে এটা অথৰ কেইগৰাকীয়ে কৈছে যে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ কৰিব লাগে আৰ্গুমেন্ট ফৰ মেজৰ ষ্ট্ৰাকচাৰেল ৰিফৰ্ম আৰ্টিকেলটো কনচেপচুৱেলি আৰ্গু কৰিলে ইনক্ৰিমেণ্টেলি টিনকাৰিং স্মল প্ৰাইচ হাইক বা এনেকুৱা মাৰ্জিনেল কভাৰেজ টুইক্স আৰু এতিয়া ইনাফ নহয় গতিকে ইণ্ডিয়াই মাষ্ট এই যিটো স্নেৰিঅ সেই স্নেৰিঅটো চেজ কৰিব লাগে মেক্ৰ প্ৰেছাৰ অন এন অপৰচুনিটি টু ৰেচনেলাইজ সাবসিডি কৰিব কাৰণে প্ৰপ'জ ব্ৰড ৰিফৰ্ম ডাইৰেকশ্যন
কৈছে যে মুভ ফ্ৰম প্ৰডাক্ট বেছড ছাবচিডিৰ পৰা পাৰ্চন বা লেণ্ড বেছড ইনকাম ছাপৰ্ট দিব লাগে, যেনেকৈ PM কিষাণ, ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰত বেছিকৈ গুৰুত্ব দিব লাগে, ৰিবেলেঞ্চ কৰিব লাগে নিউট্ৰিয়েণ্ট ছাবচিডি টু কাৰেক্ট ছইল হেল্থ, গ্ৰেজুৱেলি এলাউ কৰিব লাগে প্ৰাইচেছ টু ৰিফ্লেক্ট ৰিয়েল কষ্ট ৱাইল কম্পেনচেটিং ফাৰ্মাৰ্ছ থ্ৰু ডাইৰেক্ট ট্ৰান্সফাৰ। ইমপ্লিচিট কাউণ্টাৰ ভিউ একনলেজ যে এব্ৰাপ্ট উইথড্ৰ যদি ছাবচিডিজক কৰা যায় ই হয়তো স্মল ফাৰ্মাৰ্ছ বা মাৰ্জিনেল ফাৰ্মাৰ্ছক হাৰ্ম কৰিব, ফুড ইনফ্লেশ্যন ৰেজ কৰিব পাৰে আৰু পলিটিকেল বেকলেছ এটা হ'ব পাৰে। সেইকাৰণে ৰিফৰ্ম কেনেকুৱা হ'ব লাগে, গ্ৰেজুৱেল হ'ব লাগে, ডেটা ড্ৰিভেন, ডেটা থাকিব লাগিব আৰু একম্পেনিড বাই ৰ'বাষ্ট ছেফটি নেটছ। হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি ইছ্যুটোৰ চাওঁ, প্ৰি ইণ্ডিপেণ্ডেঞ্চ এণ্ড আৰ্লি ইয়াৰ্ছত কলনিয়েল পলিচি লাৰ্জলি নেগলেক্ট কৰিছিল, চিষ্টেমেটিক ছাবচিডিজ, ফেমাইনছ আৰু ফুড শ্বৰ্টেজ তেতিয়া আমি প্ৰায় দেখিছিলোঁ। পষ্ট ইণ্ডিপেণ্ডেঞ্চ ইণ্ডিয়াই ৰিলাই কৰিছিল PL480 প্ৰগ্ৰেমৰ আণ্ডাৰ USSD প্ৰভাইড কৰিছিল। গ্ৰীণ ৰিভলিউশ্যন ফেজ দেখিলোঁ 60ৰ পৰা 90ৰ ভিতৰত এডপ্ট কৰিলে হাই ইল্ড ভেৰাইটি চিডছ, ইৰিগেশ্যন, ফাৰ্টিলাইজাৰ, ষ্টেট ইন্ট্ৰডিউচ ল' এডমিনিষ্টাৰ্ড ফাৰ্টিলাইজাৰ প্ৰাইচ, পাব্লিক প্ৰকিউৰমেণ্ট উইথ মিনিমাম ছাপৰ্ট প্ৰাইচ প্লাছ PDS গ্ৰেজুৱেলি বিল্ড কৰিলে এনচিঅ'ৰ কৰিবৰ কাৰণে প্ৰাইচ ছাপৰ্ট ফাৰ্মাৰ্ছ আৰু ফুড ছিকিউৰিটিজ পুৰসকলৰ কাৰণে। 1980ত ৰাইজিং ছাবচিডি বিলছ আৰু মেক্ৰ' ষ্টেজ দেখিলোঁ। 1991ত ক্ৰাইচিছ আৰু আৰ্লি ৰিফৰ্ম দেখা পালোঁ। বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছে পুছ কৰিলে ইণ্ডিয়াক IMF ৱৰ্ল্ড বেংক ছাপৰ্ট ষ্টেবিলাইজেশ্যনৰ কাৰণে আৰু এটেম্প কৰিলে ৰিডিউচ কৰিবৰ কাৰণে ছাবচিডি আৰু কণ্টেইন কৰিবৰ কাৰণে ফিস্কেল ডেফিচিট এটা। 1991ৰ পৰা 2000ৰ ভিতৰত এক্সপানশ্যন উইথ ৱেলফেয়াৰ অৰিয়েণ্টেশ্যন, ইকনমিক গ্ৰ'থ ইম্প্ৰুভ কৰিলে ৰেভিনিউটো আৰু এলাউ কৰিলে গভৰ্ণমেণ্টক ৱেলফেয়াৰ স্কিমত বেছিকৈ খৰচ কৰিবৰ কাৰণে। 2000 পৰা 2010 চনলৈ ইনেক্টমেণ্ট কৰা দেখা গ'ল নেশ্যনেল ফুড ছিকিউৰিটি এক্ট, ফাৰ্টিলাইজাৰ ৰিফৰ্ম কৰিলে 2010ত, ইন্ট্ৰডিউচ কৰিলে নিউট্ৰিয়েণ্ট বেছড ছাবচিডি ফৰ নট ইউৰিয়া ফাৰ্টিলাইজাৰৰ কাৰণে, কিন্তু ফাৰ্টিলাইজাৰ ইউৰিয়াটো থাকি গ'ল। 2014ত ডিজিটেলাইজেশ্যন আৰু DBT গ্ৰাউণ্ড ৱৰ্ক কৰা দেখা গ'ল। আধাৰ, জনধন, মোবাইল কানেক্টিভিটি, জেম ট্ৰিনিটি এনাবল কৰিলে বেছিকৈ ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ। COVID-19 আৰু ৰিচেণ্ট শ্বক দেখিছোঁ। আৰু এতিয়া আমি কাৰেণ্ট কণ্টেক্সটো যদি চাওঁ, টোটেল ফুড আৰু ফাৰ্টিলাইজাৰ ছাবচিডিয়ে এপ্ৰ'চ বা ক্ৰছ কৰে 4 লাখ ক্ৰ'ৰ এনুৱেলি, হাই প্ৰাইচ ইয়াৰ হয় এইটো। গতিকে এনেকুৱা এটা সময়ত আকৌ ইণ্ডিয়াই কি কৰিব লাগে, পলিচি ৰিফৰ্মৰ কথা চিন্তা কৰিব লাগে বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে। লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটো চাওঁ, এফিচিয়েঞ্চি ভাৰ্চেছ ইকুইটি ট্ৰেড অফ। ক'ৰ লজিক টেনশ্যনটোৱে কি হৈছে, কিহৰ মাজত থাকে, ইকনমিক এফিচিয়েঞ্চি, যেনেকৈ ৱেষ্ট যাতে নকৰে, ডিষ্টৰশ্যন যাতে নহয়, ফাৰ্টিলাইজাৰ ৱেষ্ট, ফুড ৱেষ্ট যাতে নহয়, এইটো এভইড যাতে হয়, ইকনমিক এফিচিয়েঞ্চি থাকে, আৰু ছ'চিয়েল ইকুইটি ছাপৰ্ট যাতে কৰিব পাৰে ভালনাৰেবল যি ফাৰ্মাৰ্ছ আৰু কনজিউমাৰ্ছৰ মাজত, সেইটোৱে হৈছে টেনশ্যন বিটুইন কিহৰ মাজত, ইকনমিক এফিচিয়েঞ্চিৰ মাজত আৰু ছ'চিয়েল ইকুইটি, কাৰণ দুইটা চাব লগা হয়। আৰ্গুমেণ্টত কি কৈছে যে কাৰেণ্ট ছাবচিডিজ ফেইল বোথ ফিজিকেলি ৱেষ্টফুল হৈ আছে, বৰ্তমানৰ যি ছাবচিডি দিয়া দেখা গৈছে বহুত ৱেষ্ট কৰে আৰু প'ৰলি টাৰ্গেট কৰা দেখা যায়। ট্ৰুলি নিডি যি হাউচ হোল্ড হয় তেওঁলোকে ষ্টিল চাফাৰ কৰে ডিপ্ৰাইভেশ্যনৰ। ইনচেন্টিভ কম্পেটেবল পলিচি ডিজাইন, যেতিয়া প্ৰাইচেছ আৰ্টিফিচিয়েলি ল' হয় তেতিয়া কনজিউমাৰ্ছে কি কৰে, অট'মেটিকেলি ইনচেন্টিভাইজ টু অভাৰ ইউজ কৰে, ডাইভাৰ্ট কৰে, লিডিং টু মৰেল হাজাৰ্ড। গতিকে ৰিফৰ্ম আৰ্গুমেণ্ট ৰেষ্ট অন এলাইনিং ইনচেন্টিভ ইউজিং মাৰ্কেট বেছ প্ৰাইচত যাব দিব লাগে, ইনকাম ট্ৰান্সফাৰ কৰিব লাগে, যাতে বিহেভিয়াৰটো তেওঁলোকে যেতিয়া নিজৰ একাউণ্টত পইচাটো পাই যায় তাৰ ওপৰত বেছ কৰি এফিচিয়েণ্ট ইউজ কৰিবৰ কাৰণে তেওঁলোকে শিকে। ফিলচফি অফ দ্য এনেবলিং ষ্টেট ইনষ্টেড অফ পেটাৰ্নেলিষ্ট ষ্টেট, যিটোৱে ডেলিভাৰ কৰে চিপ গুডছ, আইডিয়া অফ এনেবলিং ষ্টেটে ডাইৰেক্টলি এম্পাৱাৰ কৰে চিটিজেনসকলক ইনকাম ছাপৰ্ট আৰু পাব্লিক গুডছত। এইটো কিহৰ লগত এলাইন হয়, লিবাৰেল ইকনমিক থটৰ লগত আৰু কেপেবিলিটি এপ্ৰ'চত, য'ত নেকি ষ্টেটে কেপেবল কৰি দিয়ে ৰেডাৰ দেন মেক্ৰ' মেনেজিং কনজাম্পশ্যন চইচেছ। ইণ্টাৰজেনেৰেশ্যনেল জাষ্টিছ এণ্ড ছাষ্টেইনেবিলিটিৰ ফালৰ পৰা যদি চাওঁ, পাৰ্চিষ্টেণ্ট হাই ছাবচিডি ফাণ্ড কিহৰ পৰা কৰা হয়, বৰয়িং কৰা হয়, ধাৰ কৰি এতিয়া ছাবচিডি যদি দিয়ে এইটোৱে ট্ৰান্সফাৰ কৰিব আমাৰ বাৰ্ডেনটো, কিহৰ বাৰ্ডেন, বৰয়িং বাৰ্ডেনটো ফিউচাৰ যি টেক্স পেয়াৰ্ছ হয় সেই টেক্স পেয়াৰসকলক আণ্ডাৰমাইনিং ইণ্টাৰজেনেৰেশ্যনেল ইকুইটি, লগতে ছইল ডিগ্ৰেডেশ্যন হয়, গ্ৰাউণ্ড ৱাটাৰ ডিপ্লেশ্যন হয়, স্কিউড ছাবচিডিজৰ কাৰণে কম্প্ৰমাইজ ৰাইট এণ্ড অপৰচুনিটি অফ দ্য ফিউচাৰ জেনেৰেশ্যন। মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চাইটিত ব্লেংকেট ফুড ছাবচিডি এক ভাইটেল হয় ছেফটি নেটৰ কাৰণে। এব্ৰাপ্ট ৰেচনেলাইজেশ্যন ৰিস্ক
ইনক্ৰিজিং কৰিব পাৰে নিউট্ৰিচনেল ইনচিকিউৰিটি এমং বৰ্ডাৰলাইন ভালনাৰেবল পপুলেশ্যনৰ মাজত যদি ইয়াক ইনষ্টেণ্ট ছাবচিডি নাইকিয়া কৰি দিয়ে হয়তো কি হ'ব পাৰে ফুড চিকিউৰিটিত ইম্পেক্ট কৰিব পাৰে পলিটিকেলি কালচাৰ অফ ফ্ৰী দিছে এতিয়া ডিপলি এন্ট্ৰেন্স হৈ আছে ডেমক্ৰেটিক প্ৰচেছৰ লগত Legally, National Food Security Act legally binds হয় state to provide subsidized gain. আৰু internationally, India's the domestic economic policies আছে heavily dictated by external factors. Crisis in Middle East shocks shipping lanes যেনেকৈ Strait of Hormuz spike কৰে freight and energy cost to. Economic misallocation of resources stifle কৰিব পাৰে capital formation যেতিয়া majority of the budget goes towards revenue expenditure little left for the capital expenditure গতিকে টেপ হৈ থাকে ইকনমিটো cycle of low productivity linkages দিয়া আছে NCERT UPSC syllabus way forwardত adopt a phase calibrated reform strategy এতিয়া কি হ'ব লাগে modest rationalization হ'ব লাগে small predictable increase in urea PDS price index abruptly হ'ব নালাগে ৰিফৰ্মটো ৰিটাৰ্গেট কৰিব লাগিব subsidies with clear priorities restrict কৰিব লাগিব food subsidies under National Food Security Act to genuinely যি vulnerable household হয় তেওঁলোকৰ ওপৰত socio economic caste census আৰু multidimensional poverty metrics to use কৰিব লাগিব redirect কৰিব লাগিব part of saving into irrigational efficiency soil health card agriculture research and development এইবিলাকৰ ওপৰত বেছিকৈ কাম কৰিব লাগিব scientific way accelerate কৰিব লাগিব digitalization আৰু verification of land records publish কৰিব লাগিব annual subsidy incidence report showing who benefits promote কৰিব লাগিব diversified nutrient sensitive food system আৰু লগতে bill কৰিব লাগিব political consensus আৰু institutional mechanism ইয়াতে PYQ দিয়া আছে এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে why naval supremacy is no longer optional for India এতিয়া এই আৰ্টিকলটোত আৰ্গু কৰিছে যে ইণ্ডিয়া আৰু no longer কি কৰিব নোৱাৰে ট্ৰিট কৰিব নোৱাৰে যে নেভেল ডমিনেন্স এজ অপচনেল এতিয়া নভেল ডমিনেন্সটো এতিয়া বহুত বেছি ইম্পৰ্টেন্ট হয় সেই কথাষাৰকে দুইগৰাকী অথৰে ইয়াতে কৈছে যে কাৰণ মডাৰ্ণ যি কনফ্লিক্ট হৈছে আৰু গ্লোবেল ট্ৰেড ইনক্ৰিজিংলি শ্বেপ হৈ আছে কন্ট্ৰোল অফ দ্য চিজ এতিয়া চিজৰ স্পেচিয়েলি আণ্ডাৰ ৱাটাৰ ৱাৰফেয়াৰ গতিকে নেভেল ডমিনেন্সটো ইয়াতে বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় ৰিচেণ্ট টেনশ্যন আমি দেখিলো ষ্ট্ৰেট অফ হাৰমুজ আৰু ৰেড চিয়ে কি দেখুৱালে ফিউ ষ্ট্ৰেটেজিক ৱাটাৰ ৱেজে কেনেকুৱা ধৰণে ডিছৰাপ্ট কৰিব পাৰে গ্লোবেল ইকনমিটো আমি এতিয়া ইণ্ডিয়াৰ ইকনমিটো ইয়াৰ ইম্পেক্ট আমি বহুত বেছি দেখিছো থ্ৰেট ফ্ৰম ইৰাণ মিছাইল ষ্ট্ৰাইক ড্ৰোনছ এটেক অন শ্বিপিং টাৰ্ণ মেৰিটাইম চিকিউৰিটি ইনটু মেজৰ জিঅ' পলিটিকেল ইছ্যু অথৰগৰাকী গতিকে আৰ্গু কৰিছে যে ছাবমেৰিনছ আৰ নাও মষ্ট ডিচাইচিভ টুল বুলি কৈছে নেভেল পাৱাৰৰ কাৰণে ছাবমেৰিন ইম্পৰ্টেণ্ট হয় যেনেকৈ এয়াৰক্ৰাফ্ট কেৰিয়াৰ আৰু সাৰ্ফেচ শিপ সাবমেৰিনে অপাৰেট কৰিব লাগে পাৰে সাইলেন্টলি লুকাই গতিকে ট্ৰেড ৰুটছৰ কাৰণে ওচেনত ইন্টাৰনেশ্যনেল যি আমাৰ ট্ৰেড ৰুট থাকে সাগৰৰ দ্বাৰা সেইবিলাকক মেইনটেইন কৰিব কাৰণে এতিয়া সাবমেৰিন ইম্পৰ্টেন্ট হয় আগতে কেনেকুৱা আছিল ওচেনছ আৰ ফ্ৰী হাইৱেজ নিচিনা আছিল ট্ৰেড কৰিবৰ কাৰণে কিন্তু বৰ্তমান এতিয়াও আমি কি দেখিছো ইয়াৰ এই কনসেপ্টৰ থ্ৰেট আমি দেখিব পাৰিছো স্পেচিয়েল ইণ্ডিয়াৰ কাৰণে কিয় বেছিকৈ ইম্পৰ্টেন্ট হৈ পৰে এতিয়া ইণ্ডিয়ান ওচেন ষ্ট্ৰেটেজিকেলি ভাইটেল হয় গ্লোবেল ট্ৰেড এণ্ড এনাৰ্জি ফ্ল'ৰ্ছৰ কাৰণে গতিকে ইণ্ডিয়াই নেভেল সুপ্ৰিমেচিটো ৰাখিব লাগিব ইণ্ডিয়াৰ ইকনমিক গ্ৰোথ ডিপেণ্ড কৰে হেভিলি চিকিউৰ চি লেন্সৰ ওপৰত ৰাইভেল পাৱাৰ্ছ লাইক চাইনা এক্সপাণ্ড কৰিছে নেভেল ইনফ্লুৱেঞ্চ ইণ্ডিয়াই গতিকে এস্পায়াৰ কৰিব লাগে মেজৰ ৰিজনেল পাৱাৰ আৰু নিড এবিলিটি টু প্ৰজেক্ট মেৰিটাইম ষ্ট্ৰেংথ এতিয়া আমি যদি ইয়াতে চাওঁ যে মেৰিটাইম চক পইণ্টছ বিলাক নেৰো চি পাছেছ সৰু চি থকা পাছেছ বিলাক সেইবিলাকক মেৰিটাইম চক পইণ্ট বুলি কয় হুইচ আৰ ভেৰি লাৰ্জ ভলিউম যাৰ দ্বাৰা বহুত এনাৰ্জি মুভ কৰিব পাৰে এনাৰ্জি বা লাৰ্জ ভলিউম অফ ট্ৰেড আৰু এনাৰ্জি যোনটোৰ দ্বাৰা মুভ কৰে আৰু ডিছৰাপশ্যন যদি ইয়াত হয় তেতিয়া এফেক্ট কৰে প্ৰাইচত ইঞ্চুৰেঞ্চত শ্বিপিং ৰুটছত আমি এইটো বৰ্তমান দেখি পালো ৱেষ্ট এছিয়াৰ ক্ৰাইচিছৰ ফলত ষ্ট্ৰেট অফ হৰমুজৰ ক্ৰাইচিছত কেনেকুৱা ধৰণৰ ইণ্ডিয়াত হৈছে গ্লোবেলি ইকনমি ইনষ্টেবল হৈ গৈছে ষ্ট্ৰেট অফ হৰমুজে কানেক্ট কৰে পাৰ্চিয়ান গাল্ফ আৰু গাল্ফ অফ ওমান এণ্ড আৰাবিয়ান চি বাব আল মাণ্ডাব লিংক কৰে ৰেড চি টু দ্য গাল্ফ অফ এডেন এণ্ড ৱাইডাৰ ইণ্ডিয়ান অ'চেন এতিয়া
সাবমেৰিন আৰু এন্টি সাবমেৰিন সাবমেৰিন হৈছে আন্ডাৰ ৱাটাৰ কম্বেট প্লেটফৰ্ম ইউজ কিহৰ কাৰণে কৰে সি ডিনাইল ডিটাৰেন্সৰ কাৰণে ইন্টেলিজেন্স গেদাৰিঙৰ কাৰণে ডিজেল ইলেক্ট্ৰিক সাবমেৰিন কোৱাইটাৰ হয় সাম টেকটিকেল কণ্ডিশ্যনত ইউজফুল হয় চক পইণ্ট ৱাৰফেয়াৰত এন্টি সাবমেৰিন ৱাৰফেয়াৰ কি ইনক্লুড হৈ থাকে শ্বিপছ এয়াৰক্ৰাফ্ট হেলিকপ্টাৰ সেন্সৰ সোনাৰ এটচেট্ৰা গতিকে চেন্ট্ৰেল আৰ্গুমেণ্টটোৱে হৈছে যে মেৰিটাইম কনফ্লিক্ট যি ৱেষ্ট এছিয়াত হৈছে আৰু এডজইনিং ৱাটাৰ্ছত আমি যি দেখিছো লগ লাগি থকা ৱাটাৰ্ছত যি দেখিছো ৰিভিল কৰে লাৰ্জাৰ ট্ৰুথটো ইকনমিক গ্ল'বেলাইজেশ্যন এতিয়া গতিকে ৰেষ্ট হৈ আছে ভালনাৰেবল চি লেন্সত যি সাগৰৰ ৰাস্তা আছে তাত নেভেল ষ্ট্ৰেংথ স্পেচিয়েলি গতিকে এতিয়া কি হ'ব লাগে বহুত বেছি নেভেলটো ষ্ট্ৰেংথ হ'ব লাগে স্পেচিয়েলি সাব সাৰ্ফেচ কেপেবিলিটি ইজ নাও ইনডিস্পেন্সেবল emphasis কিহৰ ওপৰত not only on fleets in general কিন্তু undersea dominance as the decisive layer of 21st century naval competition এটা supporting লজিকত যদি আমি চাওঁ কি আছে যে চক পইণ্ট ডিসৰাপশনে কি এফেক্ট কৰিব পাৰে ৱাৰশ্বিপতকৈ বেছি চক পইণ্ট ডিসৰাপশনে এফেক্ট কৰিব পাৰে ৰিশেপ কৰিব পাৰে ট্ৰেড ইঞ্চুৰেঞ্চ এনাৰ্জি ফ্লো ফ্ৰেড ট্ৰেড নেশ্যনেল ৰিস্ক কেলকুলেশ্যন হৰমুজ এক্সেপশ্যনেলি সেন্সিটিভ হয় শ্বিয়াৰ স্কেল অফ অইল এণ্ড ট্ৰেড তাৰ দ্বাৰা মুভ হয় ৰেড সি বাব আল মান্দাব কৰিডৰ লাইক ৱাজ ক্ৰুচিয়েল হয় কিয়নো ই লিংক কৰে এছিয়া ইউৰোপ ট্ৰাফিক থ্ৰু সুৱেজ কেনেল ইণ্ডিয়া ফ'কাছ আৰ্গুমেণ্টত আৰ্টিকলটোৱে ফ্ৰেম কৰিলে ইণ্ডিয়া এজ এ ষ্টেট যাৰ প্ৰস্পাৰিটি ডিপেণ্ড হৈ আছে ষ্টেবল ইণ্ডিয়ান অ'চেনৰ যি চি লেন্স আছে তাত যাৰ জিঅ' পলিটিকেল ৰুল ৰিকুৱাৰ্ড ক্ৰেডিবল মেৰিটাইম পাৱাৰ গতিকে মেৰিটাইম পাৱাৰৰ কাৰণে নেভেল ইম্পৰ্টেণ্ট হৈ যায় এইটো এলাইন হৈ আছে ইণ্ডিয়াৰ ষ্টেট মেৰিটাইম আউটলুক আণ্ডাৰ সাগৰ এণ্ড ইটছ অনগোয়িং অপাৰেশ্যনেল প্ৰেজেন্স ইন দ্য ৱেষ্টাৰ্ণ ইণ্ডিয়ান অ'চেন এণ্ড গাল্ফ এডজাচেণ্ট ৱাটাৰ্ছ এইটো অলছ' ফিট কৰে ৰিচেণ্ট পলিচি এমফেচিছ আণ্ডাৰ চি ৱাটাৰ implicit evidence used by the argument ইয়াতে এভিডেন্সো দিছে vulnerability of sea routes narrow sea routes আমি দেখিলো ষ্ট্ৰেট অফ হৰমুজত দেখিলো ৰেড চিত দেখিলো বাবল মান্দাবত strategic impact কেনেকুৱা ইভেন লিমিটেড আণ্ডাৰ চি থ্ৰেট ডিফিকাল্ট অফ লোকেটিং সাবমেৰিন ওৱান্স ডেপ্লয়ড গতিকে সাবমেৰিন বিলাকক এতিয়া ডেপ্লয় কৰাটো খুবেই জৰুৰী হয় need for integrated operation across surface subsurface air dimensions historical evaluation pre-independence background on India's strategic geography no long been shaped by sea routes linking West Asia, East Africa, Southeast Asia under colonial rule. Control of sea routes central to imperial trade asil. Early post-independence phase first decades after independence, India's naval poster modest asil, largely continental prioritized dominant national security বেছি গুৰুত্ব দিছিল 71 আৰু after 1971 war demonstrate utility of naval action তেতিয়া বুজা গ'ল আৰু sea denial in regional conflict over time India recognize কৰিলে naval power peripheral নহয় core instrument হয় regional strategy কাৰণে post cold war globalization era liberalization increase India dependence কিহৰ ওপৰত maritime tradeৰ কাৰণে imported hydrocarbon global supply chain as trades যেতিয়া intensify হৈ গ'ল security in the Indian Ocean regionতো important হৈ পৰিলে after 2611 coastal security maritime surveillance কিমান important আমি বুজা পালো 2008 মুম্বাই এটেকৰ পাছত 2015 onward আমি সাগৰ ইনিচিয়েটিভ আনিলো contemporary phase to আমি red sea crisis দেখিছো gulf tension দেখিছো chinese naval expansion দেখিছো moving through a modernization cycle involving project 75 lineage indigenous AIP insertion আৰু more ASW platform এতিয়া লজিক্যাল আৰু ফিলচফিক্যাল বেসটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম ৰিয়েলিষ্ট ফাউণ্ডেশ্যন আৰ্গুমেণ্ট ষ্ট্ৰংলি ৰিয়েলিষ্ট হয় ষ্টেটে সাৰ্ভাইভ কৰিব পাৰে এনাৰ্কিক ইণ্টাৰনেশ্যনেল চিষ্টেম এটা কিন্তু তাৰ আগতে কি কৰিব লাগে সিকিউৰ কৰিব লাগিব পাৱাৰ ডিটাৰেন্স ষ্ট্ৰেটেজিক অটনমি গতিকে পাৱাৰফুল হ'ব লাগিব এখন কান্ট্ৰিয়ে ইণ্টাৰনেশ্যনেল এনেকুৱা এনাৰ্কিক চিষ্টেম এটাত সাৰ্ভাইভ কৰিবৰ কাৰণে গতিকে মেৰিটাইম মোবিলিটি ট্ৰেড প্ৰটেকশ্যন আৰু চি কণ্ট্ৰলক ট্ৰিট কৰা হয় এজ এ হাৰ্ড পাৱাৰ নেচেচিটি ৰেডাৰ দেন অপচনেল পাব্লিক গুডছ মহানিয়ান ইনফ্লুৱেঞ্চত ইয়াতে কি আছে যে ৰিজনিং ৰিজেম্বল কৰিছে আলফ্ৰেড থেয়াৰ মহানছৰ ষ্ট্ৰেছ কিহৰ ওপৰত দিয়ে চি পাৱাৰ বেচিছ হয় নেশ্যনেল গ্ৰেটনেছৰ কাৰণে ট্ৰেড প্ৰটেকশ্যনৰ কাৰণে জিঅ' পলিটিকেল ইনফ্লুৱেঞ্চৰ কাৰণে তেওঁ এষাৰ কথা কৈছিল যে নেভেল পাৱাৰ কিমান ইম্পৰ্টেণ্ট হয়
ইকনমিক প্ৰস্পাৰিটিও লিংক হৈ আছে চিকিউৰ মেৰিটাইম ৰুটৰ লগত সেইকাৰণে নেভেল পাৱাৰ বিকামছ ফাউণ্ডেশ্যন হয় ছভাৰেণ্টি নেভেল পাৱাৰৰ এতিয়া ইম্পৰ্টেঞ্চটো কথা এই আৰ্টিকলটোত কৈ থকা হৈছে ফিলচফিকেল এজামচনত চিকিউৰিটিয়ে কি কৰে প্ৰিচিডছ কৰে কমাৰ্চতকৈও ইম্পৰ্টেণ্ট চিকিউৰিটি থাকিলেহে কমাৰ্চ কৰিব পাৰিব ছভাৰেণ্টিৰ কাৰণে কি দৰকাৰ অট'নমাছ কোৰশ্বিপ কেপাচিটি নিজৰ কেপাচিটি ক্ৰিয়েট কৰিব লাগিব টেকনলজিয়ে ৰিশ্বেপ কৰে বেলেঞ্চ বিটুইন ষ্ট্ৰং আৰু উইকাৰ ষ্টেট আৰু ষ্ট্ৰেটেজিক নেগলেক্ট অফ দ্য মেৰিটাইম ডমেন যদি মেৰিটাইমৰ ষ্ট্ৰেটেজিক নেগলেক্ট কৰি দিয়া দেখা যায় ইকনমিক ভালনাৰেবিলিটি হ'ব পাৰে মাল্টিডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ক্ষেত্ৰত চিকিউৰ চি লেন্সে প্ৰটেক্ট কৰে ফিউৱেল এভেইলেবিলিটি প্ৰাইচেছ জব লিংক টু ট্ৰেড এভৰিডে ইকনমিক ভালনাৰেবিলিটি মেৰিটাইম ইনচিকিউৰিটিৰ ফলত হাউচ হোল্ডত ইফেক্ট কৰিব পাৰে ইনফ্লেশ্যনৰ শ্বৰ্টেজ ট্ৰান্সপৰ্ট কষ্ট Politically, maritime crisis test executive decision making, strategic communication, crisis response capacities. কেনেকুৱা হয় executive সকলৰ legally unclosed United Nations Convention on Law of the Seas, freedom of navigation, innocent passes, exclusive economic zone right, rule around blockade, use of force are central হয়. Internationally, choke point insecurity globalizes regional conflict because energy importers, insurers, exporters, naval powers are all affected. Economic disruption raise কৰিব পাৰে freight, insurance price, rerouting, commodity cost, hormones matter কৰে কাৰণ oil volumes transit it remain enormous. Linkages দিয়া আছে NCERT, UPSC syllabus, way forward capacity build কৰিব লাগিব, accelerate কৰিব লাগিব, submarine induction, refuse indigenous AIP integration, expand কৰিব লাগিব ASW vessel, helicopter, maritime, petrol, aircraft, institutional reform কৰিব লাগিব, strengthen কৰিব লাগিব jointness among Navy, Air Force, Coast Guard, intelligence, shipping, energy agencies, diversify কৰিব লাগিব energy sources, deepen কৰিব লাগিব Indian Ocean partnership through Sagar নিচিনা initiative দ্বাৰা, continue কৰিব লাগিব support freedom of navigation, unclosed principle, rule based maritime conduct ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এতিয়া আমি হিছো নেক্সট আৰ্টিকল ক্ৰিয়েটিং সেমিকন্ডাক্টৰ ডিপেন্ডেন্সি এতিয়া আৰ্টিকলটোৱে আৰ্গু কৰিছে যে ইণ্ডিয়াৰ যি পুশ কৰিছে ইণ্ডিয়াই কিহৰ কাৰণে সেমিকন্ডাক্টৰ মেনুফেকচাৰিঙৰ কাৰণে ইয়াত কিন্তু ৰিস্ক এটাও আছে ক্ৰিয়েট কৰিছে ৰিস্কটো নিউ ফৰ্ম অফ ডিপেন্ডেন্সি এটা কৈছে যে ইণ্ডিয়াই ইনভেষ্ট কৰিছে হেভিলি সেমিকন্ডাক্টৰ এছেম্বলি টেষ্টিং আৰু পেকেজিং স্পেচিয়েলি উৰিষ্যাত কিন্তু কোৰ যি টেকনলজি হয় ইন্টেলেকচুৱেল যি প্ৰপাৰ্টি হয় ষ্টিল কাৰ আণ্ডাৰত আছে ইউএছৰ আণ্ডাৰত আছে বা আদাৰ ফৰেন পাৱাৰ্ছৰ আণ্ডাৰত আছে ইণ্ডিয়া এতিয়া এছেম্বলি টেষ্টিং আৰু পেকেজিঙত যিহেতু ইনভেষ্ট কৰে তাৰ মানে ৰেভিনিউটো বা তাৰ পৰা আমি ৰিটাৰ্ণ যিটো পাওঁ সেইটো বহুত বেছি নহয় অথৰগৰাকীয়ে গতিকে কৈছে যে মডাৰ্ণ ছাপ্লাই চেইন পলিটিকেলি কণ্ট্ৰল হৈ থাকে যদি চিপছ মেনুফেকচাৰ্ড ইণ্ডিয়াত হয় এক্সপৰ্ট কণ্ট্ৰল কৰে লাইচেন্সিং ৰুল জিঅ' পলিটিকেল প্ৰেছাৰ লিমিট কৰিব পাৰে ইণ্ডিয়াৰ ৰিয়েল ইকনমিটো এতিয়া ইউএছএ কি কৰে এনকাৰেজ কৰে ইণ্ডিয়াক হেণ্ডেল কৰিবৰ কাৰণে লোৱাৰ ভেলু যি মেনুফেকচাৰিং ৱৰ্ক হয় যেতিয়া নিজে হায়াৰ ভেলু চিপ ডিজাইন আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ৰিচাৰ্চ কোৰ আইপি অনাৰশ্বিপ এইবিলাক কিহৰ আণ্ডাৰত থাকে আমেৰিকাই নিজৰ কণ্ট্ৰলত ৰাখে এপিটি মানে এটিপি মানে কি এছেম্বলি টেষ্টিং পেকেজিং ফাইনেল ষ্টেজ অফ সেমিকন্ডাক্টৰ মেনুফেকচাৰিং ইনভলভ কাটিং আৰু মেনুফেকচাৰিং সিলিকন ৱেফাৰ্ছ ইনটু ইণ্ডিভিজুৱেল চিপ এতিয়া ফেবলেছ ডিজাইন কোম্পানীজ ইন দিছ কেটেগৰীয়ে কি ফ'কাছ কৰে এণ্টায়াৰলি ডিজাইনিঙৰ ওপৰত কৰে ইণ্টেলেকচুৱেল আৰ্কিটেকচাৰৰ ওপৰত কৰে of a chip but outsource the actual manufacturing to fabrication plants. Sovereign GPU reserved to কি হয় graphic processing units GPU engines that power artificial intelligence training এতিয়া হাই ইনভেষ্টমেণ্ট ল' ইল্ড ট্ৰেপ এটা ইণ্ডিয়া সোমাইছে বুলি কৈছে কাণ্ট্ৰিজ যিটোৱে এমফেচিছ কৰে চিপ এছেম্বলি টেষ্টিং পেকেজিঙক উইদাউট পেৰেলেল ইনভেষ্টমেণ্ট ডিজাইন আই পি হাই এণ্ড এইবিলাক হৈছে হাই ইনভেষ্টমেণ্ট যদিও আই পি ডিজাইন তাতে ইল্ডটো বহুত বেছি পায় কিন্তু ইণ্ডিয়া এতিয়া ইল্ডটো ল' ইল্ড ট্ৰেপত সোমাইছে কাৰণ এনেকুৱা টেষ্টিং এছেম্বলিত ইল্ডটো কম পায় কাৰণ কিহৰ কাৰণে ভেলু এণ্ড বাৰ্গেনিং পাৱাৰ সদায় কিহৰ ওপৰত থাকে ডিজাইন যোনে কৰিব আই পি যাৰ ওচৰত ইণ্টেলেকচুৱেল প্ৰপাৰ্টি যাৰ ওচৰত থাকিব টুল যাৰ ওচৰত থাকিব আৰু sovereign control over advanced compute not in labor intensive packaging work গতিকে বাৰ্গেনিং পাৱাৰটো এতিয়া যদি আমি ইউএছ আৰু ইণ্ডিয়াৰ এক্সাম্পল চাওঁ ইউএছৰ ওচৰত থাকিব কিয়নো তেওঁলোকে যি আপ ষ্ট্ৰীম হয় সেইটো কণ্ট্ৰল কৰি ৰাখিছে জিঅ' পলিটিকেল ট্ৰেড পলিচি আৰু এক্সপৰ্ট কণ্ট্ৰল ছেমি কণ্ডাক্টৰ্ছ আৰ নাও এট দ্য হাৰ্ট অফ দ্য জিঅ' পলিটিকেল কণ্টেক্সট ইউএছ চাইনা টেক ৰাইভেলৰি দেখিলো ট্ৰেড পলিচি ইজ বিং ইউজ এজ এ ষ্ট্ৰেটেজিক ৱেপন হিচাপে ইউজ কৰিব লৈছে ট্ৰেক পলিচিবোৰ টাৰিফ এক্সপৰ্ট কণ্ট্ৰল ইনভেষ্টমেণ্ট স্ক্ৰিনিং
এতিয়া আৰু এইটো টেম্পৰৰী মিজাৰ নহয় কিন্তু চেন্ট্ৰেল ইনষ্ট্ৰুমেণ্ট হয় লং টাৰ্ম ষ্টেট ক্ৰাফ্ট বা ষ্টেটৰ পলিচিৰ কাৰণে ৰিস্ক অফ নিউ ডিপেণ্ডেঞ্চি ষ্ট্ৰাকচাৰ এটা আহিব পাৰে যদি কাণ্ট্ৰি এখনে বিল্ড কৰে ফিজিকেল হাৰ্ডৱেৰ ফৰ দ্য ফিউচাৰ ফেক্টৰীজ ATMP ইউনিট যেতিয়া বেলেগ এখন কাণ্ট্ৰি হোল্ড কৰে IP ডিজাইন টুল এক্সপৰ্ট লিভাৰ্ছ এতিয়া লাহেকে লক কৰি লয় নিজকে এটা সাবঅৰ্ডিনেট ৰোলত এইটো ইণ্ডিয়াৰ লগত হৈ আছে এটা ৰিজেম্বল কৰে আৰ্লি যি পেটাৰ্ণ আছিল কলোনিয়েল ডিপেণ্ডেঞ্চি সেইটো লগত যেতিয়া পেৰিফেৰিয়ে প্ৰভাইডছ কৰে লেবাৰ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ কিন্তু কোৰ ৰিটেইন কণ্ট্ৰল আণ্ডাৰ টেকনলজি ফাইনেন্স এইবিলাক বেলেগ এখন কাণ্ট্ৰি ৰাখি থয় কম্পিউট এজ এ নিউ অইল এতিয়া কি কৈছে এডভান্স GPU আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ফ্ৰেম কৰা হৈছে ইয়াক নিউ অইল হিচাপে ডিজিটেল এজত উইদাউট সিকিউৰ এক্সেছ টু হাই এণ্ড কম্পিউট কাণ্ট্ৰিজ কেনট বিল্ড ফ্ৰণ্টিয়াৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স চিষ্টেম নিড ফৰ এ ছভাৰেন ৰুল বেছড এপ্ৰ'চ গতিকে কনচেপচুৱেল আৰ্গুমেণ্টটো হৈছে যে লাৰ্জ ডেমক্ৰেচি এখনে কি ক্ৰিয়েট কৰিব লাগে নিজৰ ছভাৰেন লেয়াৰ ছেমি কণ্ডাক্টৰ্ছ আৰু AI ষ্টেকত নিজে বনাব লাগে থ্ৰু ডমেষ্টিক ডিজাইনৰ দ্বাৰা ছভাৰেন কম্পিউট ইনফ্ৰাষ্ট্ৰাকচাৰ দ্বাৰা আদাৰৱাইজ ডেমোগ্ৰাফিক এডভান্টেজটো বা ইমান বেছি আমাৰ যি মাৰ্কেট চাইজটো বেছি হয় সেইটো ইউজ কোনে কৰিব বেলেগ কাণ্ট্ৰিয়ে কৰিব পলিচি ব্লু প্ৰিণ্ট আইডিয়াত ইয়াত কনচেপচুৱেল ব্লু প্ৰিণ্ট ইন্ট্ৰডিউচ হৈ আছে ছভাৰেন GPU ৰিজাৰ্ভ ডেটা ফৰ টেক কণ্ডিচনেলিটি tighter regulation of critical AI API, prioritization of domestic IP and Indian language foundational model. Historical evaluation যদি চাওঁ early electronics আৰু import dependence pre 1991 post independence India treated electronics and computing as strategic but maintained protectionist public sector dominant approach এটা liberalization IT service 1991 পিছত দেখিলো economic reform পিছত দেখিলো cheap design centers research and development led of global firms came to India গ্লোবেল ভেলিউ চেইন আৰু এছিয়াছ ৰাইজ 2000 পৰা 2010 যেনেকৈ চাইনা টাইৱান সাউথ কোৰিয়া হেভিলি তেওঁলোকে ইনভেষ্ট কৰিলে বা ফেবছত সাবসিডিজ ইন্ডাষ্ট্ৰিয়েল পলিচি কেপচাৰ কৰিলে গ্লোবেল মাৰ্কেট ইণ্ডিয়াৰ ইলেক্ট্ৰনিক ইম্পৰ্ট ছেমিকণ্ডাক্টৰ্ছ লাহে লাহে আমি আকৌ বেলেগৰ ওপৰতহে ডিপেণ্ড কৰিব ললো US চাইনা টেক ৰাইভেলৰী 2018 অনৱাৰ্ডছ আমি দেখিলো India's semiconductor push লাহেকৈ আমি দেখিছো 2021 onwards several large investment হৈছে গুজৰাটত হৈছে আসামত হৈছে উৰিষ্যাত হৈছে AI boom GPU scarcity আৰু policy rethink গতিকে generative AI rise হৈছে intense global race for GPU কাৰণে high end compute exposing latecomers dependence on few vendors গতিকে এটা ট্ৰিগাৰ কৰে ডিবেট এটা compute sovereignty Structural political economy. It was a logical or philosophical base or argument. Reasoning to has a grounded kihot has a structuralist view report. Zetia ekhon country seats kihot thake global production hierarchy. Zetia production or hierarchy ekhon country thake tenoloke main core bostubur production kore heto determine kore tenoloকৰ bargaining power to development prospect or strategic and autonomy thake kionu kiramul belagor upor depend na hoy staying jodi low value endot thake jeniko assembly packaging ot replicate kore periphery dynamics seen earlier in commodity or manufacturing or ইয়াৰ bargaining power to কমকে থাকে strategic autonomy আৰু sovereignty কথা আছে argument to assume কৰে যে technological is self reliance in at least critical nodes like design IP foundational AI model compute necessary হয় preserve কৰিবৰ কাৰণে strategic autonomy যিকোনো এখন country philosophically aligned হৈ আছে republican ideas of freedom as non dominator dependence on other states export control is seen as a form of potential domination এতিয়া social dimensionত যদি চাওঁ indigenous semiconductors এয়াৰ ইকোসিস্টেমে কি কৰিব পাৰে হাই কোৱালিটি জব ক্ৰিয়েট কৰিব পাৰে STEM এডুকেশ্যন বাঢ়িব পাৰে ৰিডিউস কৰিব ডিজিটেল ডিভাইডছ ভায়া লোকেল ল্যাঙ্গুৱেজ টেকনলজি পলিটিক্যাল ডাইমেনশনত কন্ট্ৰোল যদি কৰিব পাৰে সেমিকন্ডাক্টৰ্ছ আৰ্টিফিশিয়াল ইন্টেলিজেন্স তেনেহলে ষ্টেট এখনৰ এবিলিটি বহাব ষ্ট্ৰেটেজিক অটোনমি আৰু নেগোশিয়েট কৰিব কাৰণে গ্লোবেল ফৰামত লিগেল ডাইমেনশন ডেটা টু টেক এক্সেছ টু কম্পিউট ৰুলছ ইন্টাৰসেক্ট কৰে ডেটা প্ৰটেকশ্যন ল IPR intellectual property right regime লগত competition law লগত ethical dimension decision to কোনে priority পাব access to sovereign compute state agency নে startup academia defense এটা ethical implication হৈ আহে international dimension semiconductor policy deeply embed হৈ আছে link হৈ আছে global alliance লগত economic dimension successful semiconductor strategy reduce কৰিব পাৰে import dependence to improve কৰিব current account আৰু incentivize কৰিব upstream research and development তাত এটা NCERT linkages দি আছে UPSC syllabus way forward balance ATMP with upstream capability
এতিয়া ইউজ কৰিব লাগিব ATMP OSAT প্ৰজেক্ট কিন্তু একেলগতে কি কৰিব লাগিব ইয়াতে আপষ্ট্ৰীম যি IP ডিজাইন ইয়াৰ ওপৰতো কাম কৰিব লাগিব বিল কৰিব লাগিব sovereign compute and AI commons ঠিক একেধৰণে নেগোচিয়েট কৰিব লাগিব স্মাৰ্টলি অন ডেটা ফৰ টেক ষ্ট্ৰেংথেন কৰিব লাগিব ৰেগুলেটৰী ইনষ্টিটিউচনেল কেপাচিটি ইনভেষ্ট কৰিব লাগিব হিউমেন কেপিটেল আৰু ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত এম্বেড কৰিব লাগিব সাস্টেইনেবিলিটি এণ্ড ইকুইটি ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ আমাৰ শেষৰ আৰ্টিকেলটো হৈছে নিউক্লিয়াৰ কনসেনসাস ৰিমেন ইলিউচিভ এতিয়া ইয়াতে নন প্ৰলিফাৰেশ্যন ট্ৰিটিৰ কথা কোৱা গৈছে যে ইয়াতে কনসেনসাস বিল্ড নহল নন প্ৰলিফাৰেশ্যন ট্ৰিটিৰ বলত কেনেকুৱা ধৰণে এখন আনফেয়াৰ ট্ৰিটি হয় নিউক্লিয়াৰ নন প্ৰলিফাৰেশ্যন ট্ৰিটি কি হয় ইন্টাৰনেশ্যনেল ট্ৰিটি সাইন কৰিছিল 1968ত কিন্তু এনফোৰ্স হৈছে 1970ৰ পৰা ইয়াতে কি হৈছিলে প্ৰিভেন্ট কৰিব বিচাৰে যাতে নিউক্লিয়াৰ ওয়েপন্স স্প্ৰেড নহয় ই ক্ৰিয়েট কৰে লিগেল ডিস্টিংশন বিটুইন 5 ৰিকগনাইজড কিন্তু নিউক্লিয়াৰ ওয়েপন ষ্টেট 1970 আগতে যোনে নিউক্লিয়াৰ ওয়েপন বনাইছিল সেই পাঁচখন কান্ট্ৰিক এক্সট্ৰাকৈ ৰাখে আৰু অল আদাৰ সিগনেটৰিজ এক্সট্ৰাকে ৰাখে যে সেই বাকীখন কান্ট্ৰিয়ে যাতে নিউক্লিয়াৰ পাৱাৰটো বা ওয়েপন স্প্ৰেড কৰিব নোৱাৰে তাৰ কাৰণে ই কাম কৰে নিউক্লিয়াৰ ওয়েপন ষ্টেটস 5 কান্ট্ৰিজ কোন কেইখন কান্ট্ৰি হয় USSR আগতে এতিয়া ৰাছিয়া UK ফ্ৰান্স চাইনা ইউনাইটেড ষ্টেট নন নিউক্লিয়াৰ ওয়েপন ষ্টেট ৰিমেইনিং 186 সিগনেটৰী কান্ট্ৰি এতিয়া চেন্ট্ৰেল থেচিছটোৱে প্ৰেজেন্ট কৰিছে যে যি নিউক্লিয়াৰ নন প্ৰলিফাৰেশ্যন ট্ৰিটি ৰিজিমটো চিৰিয়াছলি ডিজেৰে লাহে লাহে ইয়াৰ কাম নাইকিয়া হৈ গৈছে 2026 চনৰ ৰিভিউ কনফাৰেন্স হৈছিল তাত কনসেনসাসো তেওঁলোকে নাপালে anomaly হল predictable continuation of deteriorating nuclear ordeal এতিয়া কোৰ্ট হেচিছ ষ্টেটমেন্টটো যদি চাওঁ গ্লোবেল নিউক্লিয়াৰ গভৰ্নেন্স ফ্ৰেমৱৰ্কটো বিল্ড এৰাউণ্ড কিহৰ নিউক্লিয়াৰ প্ৰলিফাৰেশ্যন ট্ৰিটি 1970 ফান্ডামেন্টালি ফেইল হৈছে ডেলিভাৰ কৰিবৰ কাৰণে যি তিনটা পিলাৰ্ছৰ ওপৰত বনিছিল সেই তিনটা পিলাৰ্ছ মেজৰ পাৱাৰ্ছে এবান্ডন কৰিছে তেওঁলোকৰ ৰেসপন্সিবিলিটি কি আছিলে নিউক্লিয়াৰ অৰ্ডাৰ গাৰ্ডেন্স কৰা বা নিউক্লিয়াৰ ওয়েপন্স স্প্ৰেড নকৰা সেইটো তেওঁলোক ফেইল হৈছে 18 গৰাকী আৰ্গু কৰিছে যে what was always an unequal treaty এখন সদায় unequal treaty আছিল আৰু এতিয়া dangerously dysfunctional হৈছে evidence support কৰিছে তেওঁ 3 consecutive review cycle 15 22 26 erode হৈছে without consensus document unprecedented in NPT history বুলি কৈছে signal কৰিছে systemic breakdown rather than temporary difficulty তিনিবাৰকৈ এতিয়া যেতিয়া হৈছে এটো systematically breakdown হৈ গল বুলি 18 গৰাকীয়ে উল্লেখ কৰিছে ইউক্ৰেইন আৰ্গুমেন্ট এজ এভিডেন্স ইউক্ৰেইনে সাৰেন্ডাৰ কৰিছিল সোভিয়েট এৰাৰ সময়ত নিউক্লিয়াৰ ওয়েপন্স ইন 1994ত কাৰ আন্ডাৰত বুদাপেষ্ট মেমৰেন্ডামৰ আন্ডাৰত ৰিসিভ কৰিছিল সোলেমন সিকিউৰিটি কাৰ পৰা ৰাছিয়া US আৰু UK ৰ পৰা কিন্তু ৰাছিয়া ইনভেড কৰিলে 2022ত গতিকে হে এসুৰেন্সটো আৰু নাই তাৰ মানে ওয়াৰ্থলেছ হল যেটো তেওঁলোকে সাৰেন্ডাৰ কৰিছিল গতিকে 18 গৰাকীয়ে কৈছে যে fatally undermines trust in NPT security guarantees. Iran argument as evidence. Iran NPT signatory asil accepted stringent IAES safeguard under Joint Comprehensive Plan of Action negotiate during Obama period. US later withdraw korile. Aru along with Israel launch korile attack on Iran nuclear facilities. What was author called Trump upcharge. এতিয়া 3 pillars in crisis বুলি কৈছে লগতে ইণ্ডিয়াৰ distinctive position 18 গৰাকীয়ে কৈছে যে non-signatory nuclear weapon state maintains unique de facto relationship with NPT regime. Nehru disarmament advocacy 1952 exceptional 2008 US India যি nuclear deal হল চালু ইয়াতে historically যদি চাওঁ pre 1945 scientific foundation discovery of nuclear fission in German scientistৰ দ্বাৰা Manhattan project এৰা আমি দেখিলো Los Alamos laboratory হল by J Robert Oppenheimer scientific direction আৰু General Lessis era of cold war arm race আমি দেখিলো লাহেকে arm race কৰিব ললে early non proliferation efforts আনিলে কিন্তু 1970 ত গৈ nuclear non proliferation treaty sign হল আৰু contemporary challenge to Russia 2022 চনত US Ukraine invade কৰিলে USA কৰিলে ইৰানক North Korea nuclear advance emergence artificial intelligence in nuclear command control system creates unprecedented pressure কিহৰ ওপৰত non proliferation regime ওপৰত এতিয়া মাল্টি ডাইমেনশনালি যদি চাওঁ societal dimension involved হৈ আছে psychological burden of living under shadow of nuclear annihilation politically nuclear weapon ultimate currency hoy hard power ethically humanitarian consequence of nuclear detonation raise profound moral question internationally
Issue fuels regional arm race, economic maintain and modernize nuclear arsenal or কাৰণে বহুত বেছি টকা লাগে trillions of dollars এটা NCERT linkages দি আছে UPSC syllabus way forward আমি কি কৰিব লাগিব re-energize কৰিব লাগিব universal disarmament টো সবেই কৰিব লাগিব de-alerting and risk reduction কৰিব লাগিব regulating AI in nuclear command আৰু mainstreaming TP NW এটা PYQ দি আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ